হ্যালো ফ্রেন্ডস, সোনাল কাছাৰী সাহিত্য অকাদেমি পৰীক্ষাৰ পৰা এটা খুবই গুৰুত্বপূৰ্ণ বিষয় প্ৰকাশ পাইছে। সেইটো হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীত ইতিমধ্যে পাছ কৰিছে আৰু তেওঁলোক যদি সোনোৱাল কছাৰী জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয়, গতিকে তেওঁলোকে যদি অসমত স্থান লাভ কৰিছে, তেওঁলোকে 1,00,000 টকা তেওঁলোকে জলপানি লাভ কৰিব, বঁটা লাভ কৰিব। 85ৰ পৰা যদি তেওঁলোকে ওপৰত নাম্বাৰ লাভ কৰিছে তেতিয়া তেওঁ 20,000 পাব দিছে। 60ৰ পৰা যদি 84.9 তেওঁলোকে পাৰ্চেণ্টেজ পাইছে তেওঁলোকে 10,000 পাব। 60ৰ পৰা আৰু ঊৰ্ধ যদি পাইছে 10,000 পাব দিছে। আৰু ছেকেণ্ড থাৰ্ড যদি তেওঁ ডিভিজন পাইছে তেতিয়া তেওঁ 5,000 পাব। সোণালক অন্তৰ্ভুক্ত হ'ব লাগিব। আৰু লিংকটো হৈছে www.skac.asam.in যোগে তেওঁলোকে আবেদন কৰিব 10 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত। ধন্যবাদ। জয় অসম।